অসমৰ জাতীয় জীৱনৰ ৰাজনৈতিক জাতি গঠন প্ৰক্ৰিয়াৰ মূল কান্ধাৰী বহুতে প্ৰথমগৰাকী অসমীয়া বুলি কব খোজে প্ৰথমগৰাকী আহোম স্বৰ্গদেউ চাওলুং চুকাফাই পবিত্ৰ সৌমাৰ পীঠ যাক সেই সময়ত তেখেতে ইয়াত ভৰি দিয়াৰ লগে লগে ম্যংদুন চুংখাম বুলি কৈছিল সোণালী শস্যৰ দেশ বুলি যাক কয় তাত ভৰি দিয়াৰ পাছত যি এটা যাত্ৰা আৰম্ভ হ'ল সেই সোণসেৰীয়া সোণোৱালী যাত্ৰা সোঁৱৰি আজি এই মহান স্বৰ্গদেউ মহান অসমীয়া মহান জাতীয় জীৱনৰ ৰাজনৈতিক জাতি গঠন প্ৰক্ৰিয়াৰ মূল কান্ধাৰীগৰাকীক আমি সোঁৱৰিবৰ কাৰণে আজি এই দিৱসটি আমি ইয়াত আয়োজন কৰিছোঁ জাতীয় পৰিষদৰ মূল লক্ষ্যটোৱেই হ'ল অসমৰ সমাজ জীৱনৰ যিসকল মহান মনীষী স্বনামধন্য যিসকল ব্যক্তিয়ে অসমৰ সমাজ অসমীয়া মানুহৰ জাতি গঠন প্ৰক্ৰিয়াক ত্বৰান্বিত কৰিছিল অসমৰ এই জাতীয় সত্তাটোক পৃথিৱীৰ মানুহৰ আগত এটা অতি শক্তিশালী কৃষ্টি সংস্কৃতি সাহিত্যৰে পৰিপূৰ্ণ সত্তা হিচাপে প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত যিসকলে অৱদান আগবঢ়াইছিল সেইসকল মহান মনীষীৰ চিন্তা আদৰ্শ আৰু তেওঁলোকৰ দৰ্শনক আমি আগবঢ়াই লৈ যোৱা উঠি অহা নতুন প্ৰজন্মৰ ছাত্ৰ ছাত্ৰী যুৱক যুৱতীসকলৰ মাজত বিলাই দিয়া আৰু তেওঁলোকৰ যিবোৰ চিন্তা তেওঁলোকৰ যিবোৰ আদৰ্শ যিবোৰ মহানুভৱতা সেইবোৰৰ যোগেদি পুনৰ আমি জাতিটোক এটা শক্তিশালী ঐক্যবদ্ধ জাতি হিচাপে যাতে পুনৰ গঢ়ি তুলিব পাৰোঁ সমাজ জীৱনত চলি থকা বিভিন্ন ধৰণৰ বিভাজনকামী চিন্তা সাম্প্ৰদায়িকতাৰ বিষবাস্প নিজৰ কৃষ্টি সংস্কৃতিক নাইকিয়া কৰি আধিপত্যবাদী প্ৰভুত্ববাদী সাংস্কৃতিক আগ্ৰাসন এইবোৰ সকলো উফৰাই যাতে অসমৰ জনসাধাৰণে অসমৰ জাতিসত্তাই মূৰ তুলি যাতে জীয়াই থাকিব পাৰে তাৰ কাৰণে এই মহান মনীষীসকলৰ আদৰ্শ আৰু চিন্তা যাতে লৈ আমি আগবাঢ়িব পাৰোঁ তাৰ কাৰণে আমি অসম জাতীয় পৰিষদে পৰিকল্পনা প্ৰস্তুত কৰিছোঁ আৰু আমাৰ এই মহান মনীষীসকলক সেইকাৰণে তেওঁলোকৰ আদৰ্শ আৰু তেওঁলোকৰ চিন্তাক জীয়াই ৰাখিবৰ কাৰণে এই প্ৰয়াস আৰু প্ৰচেষ্টা আমি হাতত লৈছোঁ বিগত কিছুদিনৰ আগত আমি লাচিত দিৱসৰ আয়োজন কৰিলোঁ আজি আমি অসম দিৱসৰ আয়োজন কৰিছোঁ আৰু এইবাৰ খুব খৰখেদাকৈ কম সময়ৰ ভিতৰত প্ৰস্তুতি কৰাৰ কাৰণে আমাৰ এই গুৱাহাটীত আমি সীমাবদ্ধ ৰাখিছোঁ আৰু আগন্তুক দিনত আমি এই অসম দিৱস স্বৰ্গদেউ চাওলুং চুকাফাৰ পবিত্ৰ সোঁৱৰণত অতি সৰ্বাংগ সুন্দৰকৈ আমি আয়োজন কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ আৰু আগন্তুক দিনত কোনোবা এটা ঠাইত কেন্দ্ৰীয়ভাৱে আৰু সমগ্ৰ অসমৰ প্ৰান্তে প্ৰান্তে এই অসম দিৱসৰ আয়োজন কৰিবৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছোঁ আৰু এই কথা আজি এই প্ৰথম অসম দিৱসৰ পবিত্ৰ ক্ষণত সমগ্ৰ অসমবাসী ৰাইজলৈ এই বাৰ্তা আমি প্ৰেৰণ কৰিছোঁ স্বৰ্গদেউ চাওলুং চুকাফাই অসমৰ মাজলৈ অসমৰ এই পবিত্ৰ ভূমিলৈ ম্যংদুন চুনখামত প্ৰৱেশ কৰাৰ পাছত কেনেকৈ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চল জুৰি নিজৰ ৰাজ্য বিস্তাৰ কৰিলে বা অসমৰ বিভিন্ন জাতি জনগোষ্ঠীসমূহক কেনেকৈ সমন্বয়েৰে এটা জাতি গঠন প্ৰক্ৰিয়াক এটা নতুন ৰূপ দিবৰ কাৰণে চিন্তা চৰ্চা কৰিলে সেই সম্পৰ্কত বিস্তৃতভাৱে আলোচনা হৈছে সৌমাৰ পীঠত ইয়াত যেতিয়াই ভৰি দিলে তেতিয়াই বিভিন্ন ধৰণৰ ক্ষুদ্ৰ ক্ষুদ্ৰ ইয়াত ৰাজকীয় শাসন ব্যৱস্থা ইয়াত চলি আছিল এফালে বৰাহী জনগোষ্ঠী বা বৰাহীৰ শাসন ব্যৱস্থা আনফালে নগাসকলে নিজে ক্ষুদ্ৰ ৰাজ্যৰে তেওঁলোকে শাসন চলাই আছিল মৰাণসকলৰ ৰাজ্য চুতীয়াসকলৰ ৰাজ্য সকলো ৰাজ্য এনেকৈ নিজে নিজে শাসন ব্যৱস্থা থকাৰ পাছত অসমত যেতিয়া ভৰি দিয়াৰ পিছত ৰাজ্য বিস্তাৰ বা সকলোকে একেলগে লৈ আগবাঢ়ি যোৱাৰ যিটো চিন্তা বহুতে হাতৰাজ মাৰি একৰাজ কৰা বুলি কয় আমি ভাবোঁ যে হাতৰাজ মাৰি একৰাজ কৰা নহয় হাতৰাজ একত্ৰিত কৰি একৰাজ কৰাৰ যিটো চিন্তা সেই চিন্তা আছিল স্বৰ্গদেউ চাওলুং চুকাফাৰ নহ'লেনো যুদ্ধ বিগ্ৰহ বাদ দি সেইবোৰ নাইকিয়া কৰি কেনেকৈ সমন্বয়েৰে সাংসাৰিক সম্পৰ্কৰে কেনেকৈ ৰাজ্য বিস্তাৰ কৰিব পাৰি সকলোকে এটা জাতি গঠন প্ৰক্ৰিয়াক শক্তিশালী কৰিব পাৰি সেই চিন্তাৰে সেই আদৰ্শক লৈ আগবাঢ়ি নিশ্চয় নগ'ল হ'লে আক্ৰমণটো মূল বিষয় হিচাপে নলৈ কেনেকৈ সমন্বয়েৰে সমাজ গঢ়িব পাৰি এটা বৃহৎ আৰু শক্তিশালী জাতি গঠন কেনেকৈ কৰিব পাৰি কেনেকৈ নিজৰ স্বকীয় ধৰ্ম লেংডনৰ সেৱা পূজাৰ চনাক বাদ দি কেনেকৈ ইয়াৰ সমাজ জীৱনৰ লগত কেনেকৈ তেওঁলোকৰ আধ্যাত্মিক চিন্তা চেতনাৰ লগত কেনেকৈ জাহ যাব পাৰি কেনেকৈ নিজা নিজা আধ্যাত্মিকতা জীয়াই ৰাখিবৰ কাৰণে কেনেকৈ পৃষ্ঠপোষকতা দিব পাৰি মই ভাবোঁ স্বৰ্গদেউ চাওলুং চুকাফাৰ এই আদৰ্শতকৈ আৰু ডাঙৰ আদৰ্শ একো থাকিব নোৱাৰে কোনো ভাষাৰ ওপৰত কেতিয়াও আক্ৰমণ কৰা নাই কোনো ভাষাক নিষেধ কৰিবৰ কাৰণে কোনো ষড়যন্ত্ৰ কৰা নাই টাই আহোম জনগোষ্ঠীৰ নিজা ভাষা থকাৰ পাছত নিজৰ কৃষ্টি সংস্কৃতি থকাৰ পাছত কিন্তু অসমৰ কোনো জাতি জনগোষ্ঠীক নিজৰ ভাষা জাপি দিবৰ কাৰণে প্ৰয়াস কৰা নাই প্ৰচেষ্টা হাতত লোৱা নাই
নিজৰ কৃষ্টি সংস্কৃতি নিজৰ মাজত জীয়াই ৰাখিছে, নিজৰ কৃষ্টি সংস্কৃতি বেলেগক দেখুৱাইছে, কিন্তু বেলেগৰ কৃষ্টি সংস্কৃতিক নিষেধ কৰিবৰ কাৰণে আধিপত্যবাদী চিন্তাৰে কাম কাজ কৰা নাই। যদিও ৰাজ শাসন হৈছিল তথাপিও মানসিকতা অতি গণতান্ত্ৰিক আছিল, অতি গণতান্ত্ৰিকভাৱে বেলেগৰ ধৰ্মৰ ওপৰত হাত নিদিয়াকৈ, বেলেগৰ কৃষ্টি সংস্কৃতি ভাষাৰ ওপৰত হাত নিদিয়াকৈ কেনেকৈ সমাজ গঢ়িব পাৰি, কেনেকৈ ৰাজ্য আগবঢ়াই লৈ যাব পাৰি, সেই আদৰ্শ দেখুৱাইছে। আজি যিসকলে সমাজ ভাঙিব খুজিছে, যিসকলে হিন্দু মুছলমানৰ নামত বিভাজন আনিব খুজিছে, যিসকলে দিল্লীৰ পৰা আধিপত্যবাদী সংস্কৃতিৰ বোজা জাপি দিবি বৰাক আৰু ব্ৰহ্মপুত্ৰৰ পাদত নমামি বৰাক আৰু নমামি ব্ৰহ্মপুত্ৰ পাতিব খুজিছে, সেইসকলে স্বৰ্গদেউ চাউলুং চুকাফাৰ আদৰ্শৰে সমাজখনক আগবঢ়াই লৈ যাবৰ কাৰণে চিন্তা চৰ্চা কৰিব লাগে। তেওঁলোকৰ সেই চিন্তা, সেই আদৰ্শ গণতান্ত্ৰিক মানসিকতা নাই কাৰণেই এইগৰাকী মহান জননায়ক, ৰাজ্যৰ এগৰাকী মহান নায়কক, এই ৰাষ্ট্ৰনেতাক, এটা নতুন ৰাষ্ট্ৰ ব্যৱস্থাৰ প্ৰৱৰ্তন কৰা মহান অসমীয়াক চৰকাৰে আজিও স্বৰূপাৰ্থত, সঁচাৰ্থত শ্ৰদ্ধা আৰু সন্মান জনাব পৰা নাই। সেইকাৰণে প্ৰবল আক্ষেপেৰে আজি সংবাদ মাধ্যমত লিখিব লগা হৈছে, জাতি মাটি বেটিৰ সুৰক্ষাৰ শপত লৈ 2016 চনত চৰকাৰ গঠন কৰাৰ পাছত আমাৰ জাতিৰ জনক যিসকল মহান মনীষী আছে তেওঁলোকৰ প্ৰতি পালন কৰিব লগা ন্যূনতম দায়িত্ব যোৱা 5 বছৰ আৰু এইখন চৰকাৰ অহাৰ পাছত আজিলৈকে পালন কৰিব পৰা নাই। আনকি এইবাৰ চৰকাৰ এনেকুৱা অৱস্থা হ'ল, লাচিত দিৱসৰ লাচিতৰ প্ৰতিমূৰ্তিৰ তলত চাকি বন্তি জ্বলাবৰ কাৰণেও মুখ্যমন্ত্ৰীগৰাকীয়ে ৰ'ব নোৱাৰি সেই দিনটোত, লাচিত দিৱসৰ দিনটোত তেওঁলোকে কেবিনেট পাতিবলৈ ব্যৱস্থা গ্ৰহণ কৰিছে। এই চিন্তাই প্ৰমাণ কৰে তেওঁৰ মানসিকতা, লাচিতৰ প্ৰতি মুখ্যমন্ত্ৰীগৰাকীৰ দায়বদ্ধতা। এই চিন্তাই প্ৰমাণ কৰে স্বৰ্গদেউ চাউলুং চুকাফাৰ মৈদাম যেতিয়া তেওঁলোকে সংৰক্ষিত কৰিব পৰা নাই, মৈদামসমূহৰ যিসমূহ বেদখল এইসমূহ যেতিয়ালৈকে মুক্ত কৰিব পৰা নাই, এই মানসিকতাই প্ৰমাণ কৰে আমাৰ ৰজাঘৰৰ, এই আমাৰ জাতীয় মনীষীসকলৰ প্ৰতি তেওঁলোকৰ চিন্তা আৰু দায়বদ্ধতা। তেওঁলোকে স্বৰ্গদেউ চাউলুং চুকাফাক তেওঁলোকে সন্মান কৰিব নোখোজে, সেই আদৰ্শৰ তেওঁলোকে পৃষ্ঠপোষকতা কৰিব নোখোজে, নহ'লে তেওঁলোকে হিন্দু মুছলমানৰ নামত তেওঁলোকৰ যিখন দোকান আৰম্ভ কৰিছে সেই দোকান বন্ধ কৰিব লাগিব। কাৰণ সকলোৱে জানে সেই সময়ত ৰাজসভাত কাৰ আসন আছিল, বৰাহীসকলৰ পৰাও মানুহ আহিছে, মৰাণসকলৰ পৰাও মানুহ আহি ৰাজসভাত আসন দিলে, মোমাই তামুলি বৰবৰুৱাক বৰফুকনৰ দায়িত্ব দিলে, তেওঁৰ সন্তানক বৰফুকনৰ দায়িত্ব দিলে। গতিকে সেই যিটো আহল আদৰ্শ, মহান আদৰ্শ, সকলো জাতি জনগোষ্ঠীক ৰাজ শাসনক ৰাজ দৰবাৰত স্থান দিয়া বৰাহী জনগোষ্ঠীয়ে যা গুচি গ'ল, এই তেওঁৰ চিন্তা চেতনাৰ মাজত সমন্বয়ৰ, এই বৰঘৰৰ মাজত বৰাহী জনগোষ্ঠীটোৱে তেওঁলোকৰ ৰাজ আসন থকাৰ পাছতো আজি বৰাহী জনগোষ্ঠীৰ অস্তিত্ব পাবলৈ নাই, কেৱল মাত্ৰ এই আদৰ্শৰ কাৰণেই এই